মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আশা কৰোঁ তোমালোক ভালেই আছা। আজি মই তোমালোকক চতুৰ্থ শ্ৰেণীৰ আমি আৰু আমাৰ পৰিৱেশৰ 5 নম্বৰ 11 আকস্মিক দুৰ্ঘটনা নামৰ পাঠটি আলোচনা কৰিম। তোমালোকে মই আলোচনা কৰাৰ দৰে ঘৰত পঢ়িবলৈ যত্ন কৰিবা। এতিয়া আমাৰ চাবা যে আমি ঘৰত সৰু সুৰা কামবোৰ কৰোঁতে কি হয়, কেতিয়াবা হঠাতে আঘাত লাগে বা ক'ৰবাত দুখ পাওঁ। এনেকৈ সৰু সুৰা কাম কৰোঁতে বা খোজকাঢ়োঁতে বা আমি ক'ৰবাত আহোঁতে যাওঁতে যদি আঘাত পাওঁ বা দুখ পাওঁ, সেই তেনেধৰণৰ দুৰ্ঘটনাবিলাককে আকস্মিক দুৰ্ঘটনা বুলি কোৱা হয়। এতিয়া আমি আকস্মিক দুৰ্ঘটনা এটা হোৱাৰ লগে লগে ডক্তৰৰ ওচৰত কেতিয়াবা যাব নোৱাৰোঁ, তেতিয়া আমি কি কৰিব লাগে, তেতিয়া আমি কি কৰিম, ঘৰতে কিছুমান চিকিৎসকৰ সহায় নোলোৱাকৈ আমি চিকিৎসা কৰিম। এতিয়া চিকিৎসকৰ সহায় নোলোৱাকৈ আঘাত পোৱাৰ লগে লগে আমি যি চিকিৎসা কৰোঁ তাকে কি বুলি কোৱা হয়, প্ৰাথমিক চিকিৎসা বুলি কোৱা হয়। এতিয়া প্ৰাথমিক চিকিৎসা আমি কেনেদৰে কৰিম, তোমালোকে তোমালোকৰ কিতাপখন যদি চোৱা, কিতাপখনত দেখা পাবা যে এনেকুৱা এটা বাকচ দিয়া আছে। বাকচটোত কি হয়, কিছুমান বস্তু থোৱা আছে। কি আছে, কেঁচি, বিশুদ্ধ কপাহ, বিষ নিৰাময় কৰা মলম, তাৰপিছত ডেটল, চাফা কাপোৰ বা বেণ্ডেজ, এইবিলাক এটা বাকচত ভৰাই থোৱা আছে আৰু সেই বাকচটো কোৱা হয় প্ৰাথমিক চিকিৎসাৰ বাকচ। এতিয়া মই তোমালোকক দেখুৱাই দিছোঁ, এইটো মোৰ প্ৰাথমিক চিকিৎসাৰ বাকচ। ইয়াত কি আছে চোৱা, এটা ডেটল আছে, কপাহ আছে, বিষ নিৰাময় কৰা ঔষধ আছে, চাফা কাপোৰ আছে, সৰু কেঁচি এখনো আছে। এইটো আমি এনেকৈ থৈ দিম। কেতিয়া ব্যৱহাৰ কৰিম, যেতিয়া আমাৰ কি হয় আকস্মিক দুৰ্ঘটনা ঘটে। মই বোৰ্ডত লিখি দিম, তোমালোকে চাবা, প্ৰাথমিক চিকিৎসা বাকচ। ইয়াত কি কি থাকিব, 1 নম্বৰ থাকিব বিশুদ্ধ কপাহ, 2 নম্বৰ থাকিব বেণ্ডেজ বা চাফা কাপোৰ, 3 নম্বৰ থাকিব ডেটল, 4 নম্বৰ থাকিব বীজাণুনাশক মলম, 5 নম্বৰ থাকিব বিষ নিৰাময় কৰা মলম, এইবিলাক হ'ল। আৰু এটা থাকিব কি, মই ইয়াত লিখি দিছোঁ, 6 নম্বৰ কেঁচি, এইবিলাক থাকিব। এইবিলাক আমি ক'ত থ'ব লাগে, তোমালোকৰ প্ৰত্যেকৰে স্কুলবিলাকত আছেয়ে। আৰু এইবিলাক প্ৰাথমিক চিকিৎসা বাকচবিলাক আমি ঘৰতো ৰাখিব লাগে আৰু এনেকুৱা ঠাইত থ'ব লাগে যাতে ঘৰৰ একেবাৰে সৰু সদস্যজনৰ পৰা ডাঙৰ সদস্যজনে সহজতে ঢুকি পায় আৰু যেতিয়াই প্ৰয়োজন হয় তেতিয়াই ল'ব পাৰে। এতিয়া আহি আমাৰ আৰু কিছুমান তোমালোকৰ পাঠ্যপুথিত দিয়া কিছুমান আকস্মিক দুৰ্ঘটনা আছে, সেইবিলাক হ'ল হাত ভৰি মচুকা খালে কি কৰিব। এতিয়া ধৰা তোমালোকে দৌৰি আছা বা খেলি আছা, তোমালোকৰ কি হ'ল, হাত ভৰি হঠাৎ মচুকা খালে কি কৰিবা, মচুকা হোৱা ঠাইত লগে লগে পৰিষ্কাৰ পানী ঢালি দিব লাগে। তাৰপিছত যদি ওচৰতে সম্ভৱ হয় বৰফ দিব পাৰা, বৰফ যদি আছে বৰফ লগাই দিলেও ভাল পাবা। বিষ নিৰাময়ৰ বাবে কি কৰিব লাগে, তিতা কাপোৰ
পানী দিব লাগে আৰু মলম লগাই দিব লাগে কেঁচা হালধি পিহি লগাই দিলেও তোমালোকৰ কি হ'ব মচুকা খোৱা ঠাই ভাল হৈ যাব তাতো যদি তোমালোকৰ ভাল নহয় বা অত্যন্ত বিষ অনুভৱ হয় তেতিয়া আৰু আমি ৰৈ থাকিব নালাগে ডক্টৰৰ ওচৰত চিধাই যাব লাগে তাৰপিছত তোমালোকে প্ৰায়ে দা কটাৰীৰে খেলি থাকা বা কিবা কাম কৰা বা তোমালোকৰ মা দেউতাহঁতে দা কটাৰীৰে কাম কৰি থাকোঁতে কি হয় কেতিয়াবা আঙুলি কাটে আঙুলি কাটিলে কি কৰিব লাগে আঙুলি কাটিলে কটা ঠাইটুকুৰত আমি টিপা মাৰি ধৰিব লাগে পৰিষ্কাৰ পানীৰে ধুই দিব লাগে তাৰপিছত কি কৰিম কপাহত ডেটল আমাৰ প্ৰাথমিক চিকিৎসা বাকচত আছেই ডেটল লগাই আমি ধুনীয়াকৈ ঠাইখিনি পৰিষ্কাৰ কৰি দিব লাগে নাৰ্জী ফুল দুবৰি মানিমুনি বিশল্যকৰণী এইবিলাকৰ পাত তাত ধুনীয়াকৈ চেপি বা বটি তাৰ ৰসটো লগাই দিলেও ভাল পোৱা যায় কলা কচু তোমালোকে চিঙিয়ে পোৱা চবতে আছেই কলা কচুৰ ঠাৰি ৰস লগাই দিলেও পাত কটা ঠাইৰ পৰা তেজ ওলোৱা বন্ধ হয় আৰু বৰফ লগালেও তেজ ওলোৱা ঠাইৰ পৰা তেজ ওলোৱাটো বন্ধ হয় আৰু আমাৰ এইবিলাক কৰাৰ পিছতো যদি নকমে তেতিয়াহ'লে কি কৰিব লাগে আমি লগে লগে ডক্টৰৰ ওচৰলৈ লৈ যাব লাগে ইয়াৰ পিছত আহিল শৰীৰত আঘাত লাগিলে কি কৰিব লাগে যদি শৰীৰৰ যিকোনো ঠাইত আঘাত লাগে আমি কি কৰিম আঘাত লগা ঠাইখিনিত বৰফ লগাই দিম কেঁচা হালধি লগাই দিম আৰু বিষ নিৰাময়ৰ ঔষধ লগাই দিম তাৰপিছত কেতিয়াবা তোমালোকৰ কি কৰে কি হয় মৌমাখি বৰল বা জোকে কামোৰে এনেধৰণৰ কীট পতংগবিলাকে কামুৰিলে তোমালোকে কি কৰিবা যে প্ৰথমে সেই জোকে বা মৌমাখিয়ে কামোৰা ঠাইখিনিত ডেটল লগাই দিবা দি মৌ বা বৰলে বিধিলে আদাৰ ৰস বটি লগাই দিলেও তোমালোকে ভাল পাবা জোকে কামুৰিলে নিমখ কেঁচা হালধি আৰু ধপাত আদি সানিলেও জোক সৰি পৰে তাৰপিছতো যদি জোক তোমালোকৰ বিষ নকমে তেতিয়াহ'লে তোমালোকে ডক্টৰৰ ওচৰত যাবই লাগিব এইবাৰ তোমালোকে কেতিয়াবা কি হয় ল'ৰা ছোৱালীবিলাকে খেলি থাকিলে বা ডাঙৰেও কেতিয়াবা কিবা কাম কৰি থাকিলে হঠাতে মূৰ্চা যায় মূৰ্চা গ'লে কি কৰিব লাগে মূৰ্চা গ'লে আমাৰ সেই ঠাইখিনিত থকা মানুহখিনি অলপ আঁতৰি দিব লাগে যাতে মূৰ্চা যোৱা মানুহজনৰ ওচৰত বতাহ চলাচল কৰিব পাৰে চকুৱে মুখে ঠাণ্ডা পানী ছটিয়াই দিব লাগে চাৰ্টৰ বুটাম পেণ্টৰ বেল্ট জোতা মোজা এইবিলাক খুলি দিব লাগে দি বিচনীৰে বা দিব লাগে হাতৰ হাত ভৰি এইবিলাকৰ তলুৱাবিলাক মোহাৰি দিব লাগে আৰু যদি ভৰি চেঁচা হৈ যায় তেতিয়াহ'লে কি কৰিব লাগে তেল মালিচ কৰি দিব লাগে তেতিয়া এইবিলাক কৰাৰ পিছতো এইবিলাক হ'ল প্ৰাথমিক চিকিৎসা এইবিলাক কৰাৰ পিছতো যদি ভাল নহয় তেতিয়াহ'লে কি কৰিব লাগে মূৰ্চা যোৱা ব্যক্তিজনক আমি পোনে পোনে চিকিৎসকৰ ওচৰলৈ লৈ যাব লাগে ইয়াৰ পিছত পানীত ডুবা মানুহক কি কৰিব লাগে যদি এজন মানুহ বা তোমালোকৰ লগৰে কেতিয়াবা খেলি থাকোঁতে পানীত পৰি যায় তেতিয়া কি কৰিবা পানীত ডুবা মানুহক কি কৰিব লাগে তলমুৱাকৈ খুৱাই দিব লাগে পিন্ধি থকা তিতা কাপোৰ খুলি দিব লাগে আৰু তলমুৱাকৈ আঁঠু দুটা কোচ খুৱাই বুকুৰ ওচৰলৈ আনি কেইবাবাৰো কৰিলে পেটৰ পৰা পানীবিলাক ওলাই যাব তাৰপিছতো ভাল নাপালে ডক্টৰৰ ওচৰত দিব লাগে এতিয়া গৰমৰ দিন পৰিছে এতিয়া তোমালোকে টিভি নিউজ পেপাৰ এইবিলাকত কি শুনিবা সাপে কামোৰাৰ ঘটনাবিলাক শুনিবা যে সাপে কামুৰিলে কি কৰিব লাগে সাপে কামুৰিলে কটা যিখিনি সাপে কামোৰে বা খুটে তাৰ দুয়োফালে ওপৰত আৰু তলত ৰছীৰে টানকৈ বান্ধি দিব লাগে যাতে সাপৰ বিষটো তেজৰ লগত মিহলি হৈ নাযায় আৰু যিমান পাৰি সোনকালে ডক্টৰৰ ওচৰত লৈ যাব লাগে আমি কোনো কাৰণতে বেজ বা কবিৰাজৰ ওচৰত নিব নালাগে সাপে খুটা ঠাইত বিষ কমাবলৈ ঘিউ বা গাখীৰৰ লগত অপৰাজিতা ফুলৰ শিপা যদি আমি বটি খুৱাই দিওঁ তেতিয়াহ'লেও মানুহজনে আৰোগ্য লাভ কৰে তোমালোকৰ মায়ে যেতিয়া ভাত ৰান্ধে তেতিয়া কি হয় কেতিয়াবা গৰম পানী বা ভাতৰ পানী পৰি বা চাহ বনালে তোমালোকৰ কেটলিত লাগি কি হয় আঙুলি পৰে তেতিয়া কি কৰিবা তেতিয়া উতলা পানী পৰা ঠাইখিনিত লগে লগে ঠাণ্ডা পানী ঢালি দিব লাগে বা বৰফ লগাই দিব লাগে জুয়ে পৰা ঠাইত আলু ৰুকি লগাই দিব পাৰিলে ভাল
তেতিয়া জলা পোড়া কম হয় অমিতা ৰাঠা লগালে যথেষ্ট আৰাম পোৱা যায় গাজৰ পিহি লগাই দিলে পানী জোলা বা ঢোল ফুটে আৰু চালকুঁৱৰীৰ পাতো ঘটি যদি লগাই দিয়া তেতিয়া সোনকালে আৰোগ্য লাভ হয় এতিয়া তোমালোকে কি হয় বিদ্যালয়ত জিৰণি সময়ত খেলা বা এনেও আবেলি তোমালোকে খেলি থাকা খেলি থাকোঁতে কি কৰিব যেতিয়া তোমালোকে খেলি থাকা তেতিয়া কিছুমান সাৱধানতা অৱলম্বন কৰিলে আমাৰ কিছুমান দুৰ্ঘটনা নঘটে সেই সাৱধানতাসমূহ কেনেকুৱা যে কি কি শিল আইনাৰ টুকুৰা গজাল আদি থকা ঠাইত খেলিব নালাগে পুখুৰীৰ পাৰত খেলিব নালাগে ওখোৰা মোখোৰা ঠাইৰ কাষত সেইবিলাক ঠাইত আমি খেলিব নালাগে যদি আমি দৌৰা দৌৰি কৰোঁ বা দৌৰা খেলা খেলোঁ তেতিয়া আমি কি ইজনে সিজনক খেলা মাৰি দিব নালাগে আকৌ জুইৰ ওচৰত খেলিব নালাগে কেতিয়াও আৰু যেতিয়া আমি খেল ধেমালি কৰিম তেতিয়া কি কৰিব নালাগে অনাহকত খেলা হেঁচা কৰা আৰু বেলেগৰ গাত বস্তুবিলাক আমি দলিয়াব নালাগে ঠিক একেদৰে কাম কৰোঁতেও আমাৰ কি হয় বিভিন্ন ধৰণৰ আকস্মিক দুৰ্ঘটনা হয় এইবিলাকৰ পৰা ৰক্ষা পৰিবলৈ আমি কি কৰিব লাগে যে কাম খেল কৰোঁতে কোনো ধৰণৰ খৰখেদা কৰিব নালাগে আমি লাহে লাহে কাম কৰিলে আমাৰ আকস্মিক দুৰ্ঘটনা হোৱাৰ সম্ভাৱনা বহু পৰিমাণে কমি যায় দা কথাৰি আদিৰে আমি যদি কাম কৰোঁ তেতিয়া অন্য কথালৈ আমি কোনোদিনে মন কৰিব নালাগে দা কটাৰীৰ ধাৰ থকা ঠাল ফালে আমি ধৰিব নালাগে সদায় পিছৰ ফালেহে ধৰিব লাগে আৰু এইবিলাক আচুতীয়া ঠাইত থ'ব লাগে যাতে অহা যোৱা ৰাস্তাৰ সন্মুখত আমি এইবিলাক নাপাওঁ তিতা হাতেৰে বিজুলী চুইচ চুব নালাগে আৰু চুইচৰ যিবিলাক বিন্ধা আছে তোমালোকে দেখিছাই সেই যে বিন্ধাবিলাক আছে ইয়াত আমি পেঞ্চিল দিয়া চলাই এইবিলাক ধৰাব নালাগে গৰম কেটলি কেৰাহী আদি নাও কাগজেৰে ধৰিব নালাগে ধৰিহে দাঙিব লাগে বা কাপোৰেৰে ধৰি দাঙিব লাগে জুইৰ কাষত কাপোৰ কাগজ আদি ৰাখিব নালাগে এতিয়া তোমালোকক মই কিছুমান প্ৰাথমিক চিকিৎসাৰ লগত জড়িত আমাৰ গছ গছনি ঔষধি গছৰ বিষয়ে দেখাই দিওঁ তোমালোকে চাবা এইটো হ'ল চালকুঁৱৰী এইটো লগাই আমি প্ৰাথমিক চিকিৎসা কৰিব পাৰোঁ এইটো হ'ল বিশল্যকৰণী তোমালোকে চিনি থোৱা এয়া নাৰ্জী ফুলৰ পাত ইয়াৰ উপৰি তোমালোকে নিমপাত তুলসী পাত এইবিলাকো আমাৰ প্ৰাথমিক চিকিৎসাৰ লগত জড়িত কিছুমান উদ্ভিদ এইবিলাকেৰে আমি প্ৰাথমিক চিকিৎসা কৰিব পাৰোঁ এতিয়া চোৱা আমি এই পাঠটো আলোচনা কৰি কি গম পালোঁ যে আমি কাম কৰোঁতে যদি সাৱধানতা অৱলম্বন কৰোঁ তেতিয়াহ'লে আমাৰ কি হ'ব আমি আকস্মিক দুৰ্ঘটনাসমূহৰ পৰা হাত সাৰি থাকিব পাৰিম তোমালোকে ধুনীয়াকৈ ঘৰত এই পাঠটি ভালদৰে পঢ়িবা পঢ়ি ইয়াত থকা কথাবিলাক আয়ত্ত কৰিবলৈ যত্ন কৰিবা ঠিক আছে ধন্যবাদ।